আৰু এইডাল হ'ল টিকনি টিকনি। হে গাইজ, তো পোনপ্ৰথমতে ভোগালী বিহুৰ বহুত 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 শুভেচ্ছা লাগিল আপোনালোকক। আৰু যোৱাকালিৰ ভিডিঅ'টো চালে নাই? যদি চোৱা নাই চাব, কিন্তু এইটো চাই লওক আগতে। আজি আমাৰ ঘৰত তাৰমানে ৰাতিপুৱা অলপ আমাৰ মেজিটো বনালোঁ। ইমান ডাঙৰ বনোৱা নাই, গাঁৱত যেনেকৈ আমি বহুত ডাঙৰ বনাওঁ, খেৰ চেৰ দি একদম বহুত ডাঙৰ বনাওঁ। ইয়াত অলপ বনাব দিগদাৰ, তো ভাড়া ঘৰত আৰু কিমান ডাঙৰকৈ বনাওঁ। তো আমাৰ মেজিটো হ'ল এইটো। বহুত টিকলো দেই, বহুত টিকলো একদম মোৰ সমান। ৰ'ব বেক কেমেৰাত দেখাই আছোঁ। আৰু এফালে বম ধুমা ধুমা কাঠ সুমাই দিছোঁ। মনৰ কোমল পাতৰ শৰাই উলগেৰে দিলোহি, মনৰ কোমল পাতৰ শৰাই উলগেৰে দিলোহি, কি যে মাৰিলাই মন মোহিনী। আমি গাঁৱৰ দৰে ইমান ডাঙৰকৈ বনোৱা নাই, তো গুৱাহাটীত অলপ দিগদাৰ ন ডাঙৰকৈ বনাব, আৰু বেছি মানুহো নাই সেইকাৰণে। কিন্তু এনেই অলপ নিয়ম কৰি থৈ দিছোঁ আৰু সৰুকৈ। তো কালি এইটো জ্বলাব লাগিব। আৰু এতিয়া অলপ বাহিৰৰ ফালে যাম, তাৰমানে কি খাওঁ আজি, তো ভাবি আছোঁ গাহৰি খাব লাগিব। মুৰ্গী অলপ বেমাৰ চেমাৰ গৈছে ন, তো মুৰ্গী হাঁহ এইবিলাক খাব অলপ হেৰি লাগে। আপোনালোকক মুৰ্গী হাঁহবিলাক বেছি নাখাব, বেমাৰ আহি আছে ন, তো ভোক লাগে, সেইকাৰণে বেলেগ খাব, ছাগলী তাগলী তিখা খাব। তো বলক এতিয়া অলপ বাহিৰৰ ফালে যাওঁ, মজা লাগিব। কিন্তু আগতে অলপ মালটো ওলাই ল'লোঁ। খালাক যাত্ৰাই বেয়া। বেলেগ এটাত আছোঁ ৰ'ব। 2,000 years later. এইটোৱে ল'লোঁ দিয়ক, আৰু বেছি ডাঙৰো নহয়, মিডিয়াম। 6.5 hours later. তাৰপিছত আৰু ভ্লগিং কৰা নহ'লে দিয়ক। হাঁহৰ মাংস আনিলোঁ, গাহৰি মাংস নানিলোঁ। এতিয়া কালি ৰাতিপুৱা লগ পাম। The next day. আৰু আমি এতিয়া ৰেডি মেজি জ্বলাব, কিন্তু কেইটা বাজিল চাওক, 9টা। আৰু ই সদায় আগত। এই বাই ভাবছি কি বস্তু এইটো। কি হ'ব? ঐ ঐ, কি এইটো খোৱা বস্তু নেকি? হে, অঁ তাতে বহি থাক, ৰখি থাক, বহি থাক। আৰামছে বহি গৈছে। গান ঢাকি আছে তই, গান ঢাকি মেজি জ্বলাব নাপায়। তই অসমীয়া নাই? ভূপালী সন্ধ্যা নামিলে কোঠালিত, দিলে বতৰা তুমি অহা পদূলিত। ভূপালী সন্ধ্যা নামিলে কোঠালিত, দিলে বতৰা তুমি অহা পদূলিত। মনৰ কোমল পাতৰ শৰাই উলগেৰে দিলোহি, মনৰ কোমল পাতৰ শৰাই উলগেৰে দিলোহি, কি যে মাৰিলাই মন মোহিনীলা, কি যে মাৰিলাই মন মোহিনীলা। তুমি আলোক হোৱা, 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 তুমি আলোক হোৱা। সকলোলৈ ভোগালী বিহুৰ শুভেচ্ছা যাচিলোঁ।